নমস্কাৰ মই ভাস্কৰ জ্যোতি শইকীয়া আপোনালোকে আৰম্ভ কৰিছে নিউজ 18 অসম নৰ্থ ইষ্ট যিহেতু আজি যিহেতু গণেশ চতুৰ্থী উপলক্ষে আমি পুৱাৰে পৰা আপোনালোকক সম্প্ৰচাৰ দেখুৱাই আছো কেনেদৰে গুৱাহাটী দিছপুৰৰ গণেশ মন্দিৰ দেখিবলৈ আমি বৰ্তমানে পৰিৱেশ দেখুৱাইছোঁ যথেষ্ট মানুহে বৰ্তমানে যিসকল ভক্তসকলে এতিয়া পুৱাৰ পৰা ভিৰ কৰা দেখিবলৈ পোৱা গৈছে আৰু যথেষ্ট সংখ্যক লোক ভক্ত বৰ্তমানে ইয়াত উপস্থিত আছে যিহেতু দেখিবলৈ পোৱা গৈছে যে 12 বজাতেই ৰাজ্যপাল আহি উপস্থিত হৈছিল তাৰ পিছতে দেখা পোৱা গৈছে এনেদৰে যথেষ্ট ভক্তসকলে ভিৰ কৰিছে আৰু এতিয়া এনেদৰে ভক্তসকলে ভিৰ কৰিছে যিহেতু গণেশ চতুৰ্থী 5 দেৱতাৰ ভিতৰত প্ৰধান বুলি মনা হয় পূজা কৰি সন্তুষ্ট গণেশক পূজা কৰা হয় তেতিয়া পূজিত হয় বুলি আছে গণেশক প্ৰথমে এনেকে পূজা কৰা হয় প্ৰধান মন্দিৰ আছে মন্দিৰত ধূপ চাকি জ্বলোৱাৰ বাবে নিষেধ কৰি দিয়া হৈছে আৰু তাৰ পৰিৱৰ্তে দেখা পোৱা গৈছে যি গণেশ মন্দিৰৰ প্ৰাংগণ আছে প্ৰাংগণত এটা ধূপ চাকি দিয়াৰ তেওঁলোকে ব্যৱস্থা কৰিছিল আৰু আমি আপোনাৰ পৰা জানিবলৈ যত্ন কৰিম যিহেতু আজি পুৱাৰে পৰা যথেষ্ট ধুমধামেৰে আপোনালোকে গণেশ চতুৰ্থী উদযাপন কৰিছে আৰু দুপৰীয়া সময়ত যি 12 বজাত আপোনালোক ৰাজ্যপাল যিহেতু ইয়াত উপস্থিত হৈছিল কেনেকুৱা ধৰণৰ কাৰ্যসূচী এতিয়া বৰ্তমান ৰাখিছে যি সন্ধিয়া সময়লৈ কেনেকুৱা ধৰণৰ কাৰ্যসূচী আপোনালোকে ৰাখিছে আমাৰ ৰাতিপুৱা 6টাৰ পৰাই প্ৰগ্ৰামটো আৰম্ভ হৈ গৈছিলে দৰ্শনাৰ্থতেই বহুত সংখ্যাত আহি আছে ৰাতিপুৱাৰ পৰাই আমাৰ গভৰ্ণৰ ছাৰ গোলাপচন্দ্ৰী কাটাৰীয়াজী তেখেতে আহিছিলে তেখেতে পূজা আৰতিত সামিল হৈছে আমাৰ সমিতিৰ কাৰণে বহুত গৌৰৱৰ কথা এতিয়া আমাৰ বিশাল এটা শোভাযাত্ৰা ওলাই আছে এইটো আমাৰ গণেশ মন্দিৰৰ পৰা আৰম্ভ হ'ব গণেশগুৰি চাৰিআলি হৈ ছেক্ৰেটেৰিয়েট লাষ্ট গেট ছুপাৰ মাৰ্কেট হৈ আকৌ মন্দিৰত আহিব শোভাযাত্ৰাত আমাৰ চন্দ্ৰয়ানৰ এটা বিশেষ আকৰ্ষণীয় আছে তাৰপিছত শিৱ পাৰ্বতী আমাৰ 101 গৰাকী মহিলা ধ্বজা যাত্ৰাও কৰিব বেণ্ড পাৰ্টি আছে নাম পাৰ্টি আছে বহুত আছে আৰু সন্ধিয়া সময়ত ৰাতি 8 বজাত নাম কীৰ্তনৰ 2 পাৰ্টি আহি আছে মানে ভগৱানৰ বহুত বহুত আমাৰ ওপৰত আছে যি বহুত শান্তিমতে এই প্ৰগ্ৰামটো আমি সম্মিলন কৰিব পাৰিছোঁ যিহেতু এটা 10 পৰা যি পূজা আৰম্ভ হৈছে যি গণেশ চতুৰ্থী মেইন পূজা আৰম্ভ হৈছিল কিমান সময়লৈকে চলি থাকিব বা কি যদি ৰাতিপুৱা 10:15 আমাৰ পূজা আৰম্ভ হৈছিলে 1 চলিছিলে তাৰপিছত 12:15 আৰতিত হৈছিলে যিহেতু আমাৰ তাতে আমাৰ গভৰ্ণৰ ছাৰ ইনভল্ভ কৰিছিলে এতিয়া এই দৰ্শনাৰ্থীটো চলি আছে আৰু প্ৰসাদ ভোগ বিতৰণ চলি আছে 1 পৰা এইটো কণ্টিনিউয়াছ চলি থাকিব ৰাতি 10:11-12 যথেষ্ট লোকৰ সমাগম হৈছে পুৱাৰে পৰা আমি নিউজ 18ৰ দৰ্শকসকলকো সম্প্ৰচাৰ কৰি আহিছোঁ যে এনেদৰে হাজাৰ হাজাৰ লোকৰ আগমন হৈছে হাজাৰ হাজাৰ ভক্ত আগমন হৈছে কেনেকুৱা ধৰণৰ উৎসাহ কেনেকুৱা ধৰণৰ আগতেও এনেকুৱা ধৰণৰ হৈছিল নেকি গণেশ বাবাৰ কৃপা আছে গণেশ মন্দিৰৰ কৃপা আছে আৰু আজি বতৰটো ইমান ভাল ৰাখিছে 1 পৰা যিটো আমি গৰম অনুভৱ কৰি আছিলোঁ আজি নৰ্মেল বতৰ হৈছে দৰ্শনাৰ্থীৰ লম্বা লম্বা লাইন শাৰী পাতি শান্তিমতে চব কৰি আছে আমাৰ দিয়াৰ প্ৰগ্ৰামটো এই ফিল্ডত হৈছে ইয়াতেও দৰবাৰ আমি গণেশ বাবাৰ দৰবাৰ এটা ডাঙৰ দৰবাৰ পাতিছোঁ চব দৰ্শনৰ কাৰণে আমাৰ ধৰ্মৰ প্ৰায়ণ অনু চব লোকৰ কাৰণে এইটো বহুত ডাঙৰ উৎসৱ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এনেদৰে দেখিবলৈ গৈছে যে পুৱাৰে পৰা যথেষ্ট ব্যস্ত হৈ পৰিছে যিসকল বিষয়ভাৱে আছে তেওঁলোক যথেষ্ট ব্যস্ত হৈ পৰিছে আৰু যিহেতু পুৱা 6 পৰা এনেদৰে গণেশ চতুৰ্থী উপলক্ষে তেওঁলোকৰ পূজাসমূহ আৰম্ভ কৰিছিলে আৰু প্ৰায় যি পুৱা 10:30 পৰা যি মেইন প্ৰধান পূজা আৰম্ভ হৈছিল আৰু 1 পিছলৈকে এই পূজা চলিছিল আৰু দেখিবলৈ পোৱা গৈছিল যে প্ৰায় 12 বজাত যিহেতু মাননীয় ৰাজ্যপাল গোলাপচন্দ কাটাৰীয়াও আহি পেলাই ইয়াত উপস্থিত হোৱা দেখিবলৈ পোৱা গৈছিল আৰু এটা কথা নিশ্চয়কৈ ক'ব লাগিব যে এই যি গণেশ চতুৰ্থী উপলক্ষে তেওঁলোকে প্ৰায় 3:30 বজাত এটা নতুন এটা তেওঁলোকে যিহেতু এটা শোভাযাত্ৰা আৰম্ভ কৰিছে আৰু শোভাযাত্ৰা আমিও দেখাবলৈ যত্ন কৰিম যদি সমৰ্থ হওঁ এনেদৰেই যে যি চন্দ্ৰযান 3 আৰ্হি তেওঁলোকে এনেদৰে শোভাযাত্ৰা আৰম্ভ কৰা দেখিবলৈ পোৱা গৈছে 101 মহিলাক লৈ পেলাই তেওঁলোকে এনেদৰে শোভাযাত্ৰা আৰম্ভ কৰিছে আৰু সমগ্ৰ পৰিৱেশ আমি শোভাযাত্ৰা সমগ্ৰ পৰিৱেশ দেখাবলৈ যত্ন কৰিম এনেকৈ দোলাত যে হাতী লৈ তেওঁলোকে এনেকৈ হাতী লৈ গণেশ লৈ অৰ্থাৎ এনেদৰে পূজা কৰা দেখিবলৈ পোৱা গৈছে আৰু এইদৰে তেওঁলোকে এনেকৈ শোভাযাত্ৰা কৰিছে আৰু প্ৰায় 101 মহিলাই তেওঁলোকে
গজাব আনি তেওঁলোকে শোভাযাত্রা আরম্ভ করবেন। সমগ্র পরিবেশ শোভাযাত্রার যে পরিবেশ আছে আপনার এই ডিজিটাল নিউজ এইটিনের মাধ্যমে আপনার সমগ্র পরিবেশ দেখাবলে যত্ন এনেদরে দেখা পাওয়া গেছে যখন হাজার হাজার লোকের আগমন ঘটেছে শোভাযাত্রার। আর এই শোভাযাত্রা গণেশগুড়ি গণেশ মন্দিরের গণেশগুড়ি হয়ে দিসপুর সুপার মার্কেট হয়ে পুনের এই গণেশ মন্দির উপস্থিত হবহি।